আহিছো 5 minutes kitchenলৈ এটা নতুন ৰেচিপিৰ সৈতে মই জিনসি পুনৰ আহিছো আপোনালোকৰ ওচৰলৈ একচুয়ালি মই আজি ৰেচিপিটো বনাব লৈছো কেইজনমান বন্ধুৰ অনুৰোধ ক্ৰমে তেওঁলোকে মোক চেনেলটো ষ্টাৰ্টিংৰ পৰাই কৈ আহিছিল যে পৰ্কৰ ওপৰত এটা নতুন ৰেচিপি বনোৱা পৰ্কৰ ওপৰত এটা ৰেচিপি বনাই আমাক দিয়া কিন্তু মই তেওঁলোকৰ অনুৰোধটো ৰক্ষা কৰিব পৰা নাছিলো কিয়নো দিল্লীত পৰ্ক পাবলৈ অলপমান প্ৰবলেম হয় তাৰ ওপৰত এতিয়া কৰোনাৰ যি প্ৰকোপ চলি আছে সেই কাৰণে মই দিব পৰা নাছিলো আৰু আজি এট লাষ্ট তেওঁলোকৰ ৰিকুৱেষ্টটো মই ৰক্ষা কৰিব পাৰিছো আৰু আজি মই বনাব লৈছো তেওঁলোকৰ কাৰণে নৰসিংহ আৰু পৰ্কৰ এটা ৰেচিপি আৰু মই এই ৰেচিপিটো সকলো পৰ্ক লভাৰলৈ ডেডিকেট কৰিব বিচাৰিছো আশা কৰো আপোনালোকে ভিডিঅটো চাই ভাল পাব আৰু যদি ভিডিঅটো চাই ভাল পায় তেতিয়া মোৰ চেনেলটো লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ঠিক আছে আমি এতিয়া বেছি কথা নাপাতো আৰু আমি পৰ্ক বনাবলৈ ষ্টাৰ্ট কৰো আহক এই ৰেচিপিটো বনাবৰ কাৰণে মই লৈছো গাহৰি মাংস 250 গ্ৰাম নৰসিংহ পাত জিৰা জালুক কেঁচা জলকীয়া লং ইলাইচি দালচিনি নহৰু পিঁয়াজ আদা ৰঙা শুকান জলকীয়া তেজপাত 1 টিস্পুন কলা সৰিয়হ Redmirch powder Garam masala powder হালধি পাউডাৰ আৰু জোখ অনুযায়ী নিমখ এতিয়া প্ৰথমে আমি মাংসৰ কাৰণে মছলা বনাম এই মছলাখিনি মই মিক্সিত গুড়া কৰি ল'ম আপোনালোকে ইচ্ছা কৰিলে জালুক জিৰা সৰিয়হ এইখিনি গৰম কৰি ল'ব পাৰে কিন্তু মই আজি গৰম কৰি লোৱা নাই মই ডাইৰেক্ট আজি মিক্সিত দি দিছো আৰু লগতে 1 টিস্পুন মিঠাতেল আৰু 1 টিস্পুন নেমু ৰস দি দিছো এতিয়া প্ৰথমে মই এইখিনি গুড়ি কৰি ল'ম এয়া দেখিছেনে মছলাখিনি ধুনীয়াকৈ গুড়ি হৈ গৈছে আৰু এতিয়া মই এই মছলাখিনি মাংসখিনিৰ লগত মিক্স কৰি ল'ম আৰু লগতে ৰেডমিৰ্চ মছলা গৰম মছলা হালধি আৰু জোখমতে নিমখ দি ভালদৰে মঠি ল'ম আৰু এইখিনি মঠি লৈ মই আধা ঘণ্টাৰ কাৰণে ৰাখিম প্ৰায় আধা ঘণ্টাৰ পাছত এতিয়া মই এখন কেৰাহী গৰম হ'বলৈ দিছো আৰু তাত মই 1 টেবুলস্পুন তেল দিছো আৰু গৰম হোৱাৰ পাছত এটা মিডিয়াম সাইজৰ পিঁয়াজ মিহিকৈ কাটি লৈ তেলত দি দিছো আৰু লগতে কাটি ৰখা কেঁচা জলকীয়াও দি দিছো আৰু এতিয়া লৰাই লৈ ইয়াত আধা টিস্পুন হালধি পাউডাৰ আৰু আধা টিস্পুন ৰেডমিৰ্চ মছলাও দি ভালদৰে লৰাই দিছো আৰু এতিয়া ইয়াত মই ধুই ৰখা নৰসিংহ পাতকেইখিলাও দি দিছো পিঁয়াজখিনি ব্ৰাউন কালাৰ হৈ যোৱাৰ লগে লগে মই মেৰিনেট কৰি ৰখা মাংসখিনি তেলত দি দিছো আৰু খুব ভালদৰে লৰাই দিছো আৰু খুব ভালদৰে
মিক্স কৰি লৈছোঁ আৰু মিক্স কৰি লোৱাৰ পাছত ঢাকন দি সিজিবলৈ দিছোঁ মাংসখিনি প্ৰায় 5 মিনিটমান ফ্ৰাই হোৱাৰ পাছত এতিয়া ইয়াত মই জোখমতে পানী দি দিছোঁ আৰু টেষ্ট অনুসৰি নিমখো দি দিছোঁ আৰু ভালদৰে মিক্স কৰি লৈ ঢাকন মাৰি উতলিবলৈ দিছোঁ মাংসখিনি প্ৰায় সিজিলেই সেইকাৰণে এতিয়া ইয়াত মই 1 টিস্পুন গৰম মছলা আৰু কাটি ৰখা ধনিয়া কেইডাল ওপৰত দি দিছোঁ আৰু ভালদৰে মিক্স কৰি লৈ প্ৰায় 2 পৰা 3 মিনিটমান মিডিয়াম ফ্লেমত ৰাখি মই নমাই থৈছোঁ আৰু এয়া আজি পৰ্কৰ ৰেচিপি ৰেডি হৈ গ'ল